নমস্কাৰ চৰ্দা ছাৰ বাইদেউসকল, আপোনালোকক দৰমহা সম্পৰ্কীয় এটি বিশেষ খবৰ জনাব বিচাৰিছোঁ। ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে ঘোষণা কৰিছিলে যে কি 29 তাৰিখৰ পৰা কৰ্মচাৰীসকলে দৰমহা পাব আৰু তাক লৈ WT মেছেজ আহিছিলে, কথাখিনি জনাইছিলোঁ। কিন্তু এই চিঠিখন আহিছে শ্ৰীমতী সুৰঞ্জনা সেনাপতি মহোদয়াৰ পৰা। ইয়াত বিশেষ কথাটো কোৱা হৈছে যে কি যিসকল ৰেগুলাৰ কৰ্মচাৰী তেওঁলোকেতো পাবই, বা আগতে পাই থকাসকলে পাব। ইয়াত এটা বিশেষ কথা উল্লেখ কৰা হৈছে, যিসকলৰ নেকি এই প্ৰভিজনেল চেলাৰী আৰু ফাৰ্ষ্ট চেলাৰী অফ নিউলি ৰিক্ৰুইটেড এমপ্লয়িজ, অৰ্থাৎ যিসকলে নতুনকৈ এমপ্লয়মেণ্ট পাইছে, চাকৰি পাইছে, তেওঁলোকৰ যিসকলৰ ফাৰ্ষ্ট চেলাৰী পাবলগীয়া আছে বা যিসকলে প্ৰভিজনেল চেলাৰী পাবলগীয়া আছে, তেওঁলোকৰ ক্ষেত্ৰতো এই অৰ্ডাৰটো কাৰ্যকৰী হ'ব। অৰ্থাৎ তেওঁলোকেও 29 তাৰিখৰ পৰাই কি পাব, এই দৰমহা পাবৰ কাৰণে সক্ষম হ'ব। অৰ্থাৎ এটা সমস্যা হৈ আছিলে যে কি যিসকলে আগৰ পৰা পাই আছে তেওঁলোকেহে পাব নেকি, সেই কথাটো নহয়। এতিয়া এই কথা অৰ্ডাৰখনত ক্লিয়াৰ কৰি দিয়া হৈছে। দুটা অৰ্ডাৰ আছে, এটা হৈছে ছেকেণ্ডাৰী এডুকেশ্যনৰ ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা, ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যনৰ তৰফৰ পৰা। আমি ইতিমধ্যে জানো ছেকেণ্ডাৰী এডুকেশ্যন আৰু এলিমেণ্টেৰী এডুকেশ্যন লগ লাগি ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন হৈছে, আৰু আনটো হৈছে গভৰ্ণমেণ্ট অফ আছাম অফিচ অফ ডাইৰেক্টৰ অফ এলিমেণ্টেৰী এডুকেশ্যনৰ তৰফৰ পৰা। গতিকে ইয়াতে কোৱা হৈছে যে কি যদি কোনোবা ব্যক্তি বা কোনোবা কৰ্মচাৰীৰ ফাৰ্ষ্ট চেলাৰী পাবলগীয়া আছে বা প্ৰভিজনেল চেলাৰী পাবলগীয়া আছে, তেওঁলোকৰ ক্ষেত্ৰতো এই কথাটো কাৰ্যকৰী হ'ব। ধন্যবাদ।